সপোন নিমগ্ন কপৌবৰণীয়া নিদ্ৰাই জাতিক হেঁচা মাৰি ধৰিছে। মোৰ সতীৰ্থসকল, তোমালোক কিন্তু উঠি আহিছা। জিৰকৈ কঁপি উঠিছে তোমালোকৰ আৰণ্যক বতাহ। তোমালোক অহা বাবেই নেকি মনৰ মোহনাত ফুলি উঠে কপৌ ফুল, চকুত ভাহি উঠে সপোন জিকমিক, বুকুত জোনাক জিকমিক। এনেকৈ জীপাল হয় আগমনৰ ৰাতি। তোমালোক উজাই আহিছা দুৰ্ভাৱনাৰ পানীত সম্ভাৱনাৰ জাহাজ হৈ। ঘোলা পানী ভাল নালাগে বুলি তোমালোকে এৰি আহিছা আপোন শৈশৱৰ গান, এৰি আহিছা স্মৃতিৰ ৰহতৈয়া পথাৰ। সেই স্বপ্ন পূৰ্ণতাৰ বাবে তোমালোক হ'ব লাগিব একোজন কলমবাজ। ইয়াৰ পৰাই পানী ইপাৰ সিপাৰ নমনি বুলিতো ভয়াৰ্ত হ'লে নহ'ব। ন্যায্যতাৰ ন্যায়ালয়ত ৰুই দিব লাগিব বিশ্বাসৰ কৃষ্ণচূড়া। ৰ'দ বতাহ চুবলৈ পাৰটো হ'বই লাগিব হিমালয়ৰ চূড়া। নদী আছে বাবেই নাও আছে, আকাশ আছে বাবেইতো তৰাবোৰ আছে। মৰুভূমিৰ মাজত মৰুজ্যান হৈ তোমালোকে বিয়পাই দিয়া প্ৰেম, শান্তি, সুখ। মাটিৰ পৰা মেঘলৈ, প্ৰেয়সীৰ লাহি আঙুলিৰ পৰা পৃথিৱীৰ আটাইতকৈ প্ৰাচীনতম শিলটোলৈ তোমালোক অহা বাবেই কৰিছোঁ যুদ্ধ জয়ৰ আখৰা। সেই সতীৰ্থ, এয়াই আপোনাক হ'বলৈ আমাৰ বহাগী বতৰা। এই বহাগ নহওক মাথো কপৌৰ সৌন্দৰ্য উপভোগৰ বতৰা। সকলোৱে লওক বিজয়ৰ সংকল্প, জাতিৰ জীৱনদানৰ সংকল্প। ফিনিক্স পক্ষীৰ দৰে জি উঠক অসমীয়া, চিতাভস্মৰ পৰাই অসমে পাওক নৱজীৱন। নিউজ ডেস্ক, বাৰ্তাইনী।